জোৰাবাট আৰক্ষীৰ কুৰকীৰ্তিৰ এক নিৰ্লজ্জ অধ্যায়। লোভিয়া আৰক্ষীৰ কাণ্ডক লৈ আৰক্ষীৰ মাজতে তীব্ৰ প্ৰতিক্ৰিয়া। কাৰ কাৰ মাজত ভাগ হৈছিল ASI মতলেবলৈ অহা গুগল পেৰ টকা? টকাৰ পিছে পিছে দৌৰা মৰ শকোৱা আৰক্ষীৰ বাবে এতিয়া লজ্জানত হৈছে খাকী পোছাকধাৰী। প্ৰাপ্তি অথবা পুৰস্কাৰ নহয়, দুৰ্নীতিৰ বাবে এতিয়া বিতৰ্ক সোমাইছে গুৱাহাটীৰ পাৰ্শ্ৱৱৰ্তী এইখন জোৰাবাট থানা। অপৰাধীৰ পৰা অনলাইনত ধন লয় জোৰাবাট আৰক্ষীয়ে। দুৰ্নীতি অনিয়মৰ কবলত জোৰাবাট আৰক্ষী চকী। হয়, গৰু চিণ্ডিকেট চক্ৰৰ পৰা অনলাইনত ধন লৈ এতিয়া ৰিজাৰ্ভ ক্লজ এজন সহকাৰী উপ পৰিদৰ্শক মতলেব আলী। পিছে মতলেবলৈ অহা মোটা অংকৰ ধনৰ ভাগ আৰু কাৰ কাৰ পকেটত সোমাইছিল? অবৈধভাৱে গৰু সৰবৰাহকাৰী চক্ৰৰ পৰা ধন সংগ্ৰহৰ দায়িত্ব থকা মতলেবে কাক কাক ৰাখিছিল মেনেজ কৰি চলিছে এতিয়া শীৰ্ষ আৰক্ষীৰ বিভাগীয় তদন্ত। তদন্তৰ আওতালৈ আহিব জোৰাবাটৰ ICকে ধৰি আন আৰক্ষীও। কাঠ, কয়লা, নকল টকা, নকল সোণ, গৰুকে ধৰি অবৈধ সামগ্ৰীৰ সৰবৰাহৰ ট্ৰেঞ্জিং পইণ্টত এতিয়া তালাচীৰ নামত কি চলিছে? অবৈধ সৰবৰাহকাৰীৰে আৰক্ষীৰ গোপন বুজাবুজি। গুৱাহাটীৰ প্ৰৱেশ প্ৰস্থান পথত এতিয়া এনে মতলেবালি বহু আছে। হয়তো অভিযুক্ত ASI মতলেবে মুখ খুলিলেই খোল খাব দুই নম্বৰী টকাৰ ভাগ লৈ বহি থকা বহু আৰক্ষীৰ মুখাৰ আঁৰৰ মুখ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। জোৰাবাট আৰক্ষীৰ কুৰকীৰ্তিৰ এক নিৰ্লজ্জ অধ্যায়। লোভিয়া আৰক্ষীৰ কাণ্ডক লৈ আৰক্ষীৰ মাজতে তীব্ৰ প্ৰতিক্ৰিয়া। কাৰ কাৰ মাজত ভাগ হৈছিল ASI মতলেবলৈ অহা গুগল পেৰ টকা? টকাৰ পিছে পিছে দৌৰা মৰ শকোৱা আৰক্ষীৰ বাবে এতিয়া লজ্জানত হৈছে খাকী পোছাকধাৰী। প্ৰাপ্তি অথবা পুৰস্কাৰ নহয়, দুৰ্নীতিৰ বাবে এতিয়া বিতৰ্ক সোমাইছে গুৱাহাটীৰ পাৰ্শ্ৱৱৰ্তী এইখন জোৰাবাট থানা। অপৰাধীৰ পৰা অনলাইনত ধন লয় জোৰাবাট আৰক্ষীয়ে। দুৰ্নীতি অনিয়মৰ কবলত জোৰাবাট আৰক্ষী চকী। হয়, গৰু চিণ্ডিকেট চক্ৰৰ পৰা অনলাইনত ধন লৈ এতিয়া ৰিজাৰ্ভ ক্লজ এজন সহকাৰী উপ পৰিদৰ্শক মতলেব আলী। পিছে মতলেবলৈ অহা মোটা অংকৰ ধনৰ ভাগ আৰু কাৰ কাৰ পকেটত সোমাইছিল? অবৈধভাৱে গৰু সৰবৰাহকাৰী চক্ৰৰ পৰা ধন সংগ্ৰহৰ দায়িত্ব থকা মতলেবে কাক কাক ৰাখিছিল মেনেজ কৰি চলিছে এতিয়া শীৰ্ষ আৰক্ষীৰ বিভাগীয় তদন্ত। তদন্তৰ আওতালৈ আহিব জোৰাবাটৰ ICকে ধৰি আন আৰক্ষীও। কাঠ, কয়লা, নকল টকা, নকল সোণ, গৰুকে ধৰি অবৈধ সামগ্ৰীৰ সৰবৰাহৰ ট্ৰেঞ্জিং পইণ্টত এতিয়া তালাচীৰ নামত কি চলিছে? অবৈধ সৰবৰাহকাৰীৰে আৰক্ষীৰ গোপন বুজাবুজি। গুৱাহাটীৰ প্ৰৱেশ প্ৰস্থান পথত এতিয়া এনে মতলেবালি বহু আছে। হয়তো অভিযুক্ত ASI মতলেবে মুখ খুলিলেই খোল খাব দুই নম্বৰী টকাৰ ভাগ লৈ বহি থকা বহু আৰক্ষীৰ মুখাৰ আঁৰৰ মুখ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।